বৰা বৰা ঐ বৰা আছেনে অ কেওঁ উঠ সোনকালে ক কি ক'বলগীয়া আছে মোৰ নিজৰ ঢেৰ কাপোৰ কানি ধুবলগীয়া আছে মোৰ একেবাৰে সময় কি বিচাৰি আছ ডাক্তৰ এক্সাৰচাইজ কৰিব পৰা কিবা বস্তু আছে নেকি চাইছো ৰ'ব তাঁতৰ এক্সাৰচাইজ কৰে অঁ হা এতিয়া ভাড়াঘৰতহে ক'ত পাওঁ জানো যিকেইটা চালোঁ এটাও পচন্দ নহ'ল তাই চাই মাৰি একেবাৰে অফিচাৰৰ নিচিনা বিচাৰি ফুৰিছে ভাড়াঘৰ অঁ কলিতাদা অঁ আছে এই আপোনাৰ লগত কথা এটা আছিল কিবা কামত ব্যস্ত হৈ আছে নাহা এনে বহি আছো এই বহুত দিন আড্ডা মাৰা নাহা দা আজি তোমাৰ লগত পুৰা আড্ডা মাৰো নাই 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 এতিয়া আৰু আড্ডা মাৰি থাকিলে নহ'ব বহুত সময় পাৰ কৰিলোঁ জীৱনত এইবোৰ আড্ডা চাড্ডা মাৰি বয়সো হ'ল নহয় বা তুমি দেখোন দাৰ্শনিকৰ দৰে কথা কৈছা বাপৰে বাপ তুমি ক'ৰবাত গুচি গৈছা দা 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 ক কি কথা ক মাক কোনোবাই কৈছে বোলে মদৰ দোকানত বহুত লাভ হয় এক দুবছৰতে বহুত টকা হৈ যায় বোলে মদৰ দোকান ওৱাইন শ্বপ নহয় হে লোকেল আৰু চুলাই মদৰ দোকান ইনভেষ্ট বেছি কৰিব নালাগে বোলে ওপৰত এই কেঁচা চালি এখন দিলেই হ'ল মা কচম এইগিলাখন বুদ্ধি তোমাক কোনে দিলা হা তোমাৰ নিচিনা ইমান ঠগোৱা মুখৰ চলি এটা তুমি চুলাৰ দোকান দিবা মায়ে কৈছে কেঁচা বুট আৰু চানা অলপ সৰহকৈ লাগিব সেইখিনি মায়ে যোগান ধৰিব মাৰ সেইখিনি এক্সট্ৰা ইনকাম বোলে হে প্ৰভু তোমাৰ মাথা দিগলাখন কোনে সুমে দিছি অ'ৰা থানাত যদি পুলিচৰ লগত তোমাৰ এইটো নিমিলে থানাত নি ভৰাই থৈ দিব তুমি কাকতিদাৰ চলি হয় তুমি মদৰ দোকান দিবা তাকো আৰু চুলাই মদৰ দোকান অ' মোন তোমাক কিহে পাইছিয়া এ এতিয়া সেইটোৱে সমস্যা হৈছে কিবা এটা কৰিম কৰিমকে সময়বোৰ পাৰ হৈ গৈ আছে কিবা এটা কৰিবলৈ ল'ম চবেই হাঁহিব সুধিব অমুন তোমাৰ নিচিনা ল'ৰাটোৱে এইবোৰ কৰিবা নেকি মোৰ এতিয়া এনেকুৱা লাগে মোৰ নিচিনা ল'ৰা জন্ম নোহোৱা হ'লেই ভাল আছিল চলটো বৰ হতা হৈ গৈছে আই কিবা এটা কৰিব লাগিব হওক তেওঁ অভাৱ এটা দূৰ হ'ল অ ৰাম এইডালৰ কাৰণে মানুহ গ'লে কিমান গ'লো কিমান ফুটনি এইকণ কাপোৰৰ কাৰণে ইমান ফুটনি দেখুৱাব লাগেনে ঘৰৰ কেঁচিখনৰ ধাৰ থকাহেঁতেন এই মোৰ মানুহজনীৰ কটন শাৰীখনৰ পাতলি এটা কাটি বনাই ল'লোহেঁতেন আৰু এই স্কুলবোৰ দেই টাইডালত স্কুলখনৰ এডভাৰটাইজ নকৰিলে নহয়নে চবৰে টাইট স্কুলখনৰ নাম ভাগ্যে আমাৰ এই মহন্ত ছোৱালীজনীৰ টাইট স্কুলখনৰ নাম নাই কি নাম আছিল স্কুলখনৰ অৰুণোদয় একাডেমি বৰ ভাল স্কুল দেই বৰ ভাল স্কুল স্কুলখনৰ নাম অন্তত টাইডালত নাই হওক তেওঁ হওক তেওঁ অ কিহে কেওঁ কি ভুৰ ভুৰাই আছে বৰা অফিচলৈ নাযায় এ যাবলৈ সাজি কাচি ওলাইছিলো এওঁটো একেবাৰে নগদ লেখি লেখি তিনিটা তিনিটা কি হাঁচি মাৰিলে অফিচ কেঞ্চেল অ ভাইৰেল ফিভাৰেও পাব পাৰে অ পাৰ মাংস খাওঁ বুলি ক'লে বজাৰলৈ গ'লো পাৰ বিচাৰি পালো এতিয়া জালুকেৰে ভালকৈ বনাই দিম এনেই দেখোন আপোনাৰ কথা পাতিবলৈ সময় যিয়েই যি নহওক ৱাইফটো ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিবই লাগিব চাকৰিহে চলি যাব অ কাইলৈ যাম কাইলৈ যোৱাটো একেবাৰে খাটাং তই কাইলৈ কি অফিচ যাবি কাইলৈ অফিচ মই যাম যেতিয়া তাই মাৰি যাম চবেই চাব কেওঁ আহিছে তাই চাই মাৰি কেওঁ থৈ চৰকাৰী চাকৰিয়া হেৰি এইটো লওক পইচা কেলে খাইছে আকৌ কি যে মানে পইচা নেকি ঔৰা মই অথনিয়ে অফিচৰ পৰা আহিলোঁ এতিয়া 7টামান বজাত চাহ একাপ দিছা তাৰপিছত ভিতৰলৈ গ'লা মই বোলো নাস্তা লৈ আহিবা পইচা লৈ আহিছে পইচা নো আৰু খাব পাৰিনে চাহৰ লগত ৱাই এই মানুহটোৰ ইমান পইচাৰ খক আকৌ আজি পইচা ঘূৰাই দিছে যে আপুনি ঔৰা হেমন্ত কাকতিৰ পইচাৰ খক হ'ব পাৰে কিন্তু চাহৰ লগত পইচা ইম্পচিবল পইচা ক'ত পালা মোক কিয় দিছা কিমান দিছা এতিয়াহে হেমন্ত কাকতি হেমন্ত কাকতি যেন লাগিছে হয় নেকি অথনিৰে পৰা কি অনন্ত কাকতি যেন লাগি আছিল নেকি হে
বুঝছা অনন্ত কাকতিরও মুছ আছে কিন্তু বগা এই হেমন্ত কাকতিরও মুছ আছে কিন্তু কলা 100% ব্ল্যাক ওকে এটা কোয়া কিমান টাকা আছে 5000 অথনি মানুহ এজন আহিছিলে ভাড়া রুম লাগে বুলি কলে মই হৌগিটা দেখাই দিলো তেও চালে চাই পেলাই কলে কিমান মই কলো 5000 টাকা দি থৈ গুছি গল আরা 5000 3000 টকীয়া রুমক তুমি 5000 বনাই দিলা হেৰি মই নলব বুলি ভাবিহে গৈছিলো কথাটো কিন্তু তেও যে কোৱাৰ লগে লগে দি দিব মই গমেই নাপাওঁ নহয় এ চি ৰুম আছে নেকি সেইটো সুধিছিলে এ চি ৰুম আছে নেকি সুধিছিলে মানুহজনে কি কৰে বুলি কলে কি কৰে অ' সেইবোৰ সুধিবলৈ নহ'ল নহয় মই কলো আৰু দিলে মই সেইবোৰ কথা সুধিবলৈকে নহ'ল হেৰি কাইলৈ কিন্তু আকৌ আহিবই আচ্ছা মানুহজনে অকলে থাকিব নে লগত ফেমিলিও থাকিব অ' সেইটোও সুধিবলৈ নহ'ল নহয় মই ভাড়াৰ কথা কলো দিলে ললো আৰু গুচি গ'ল কিন্তু যাওঁতে আকৌ ফাৰ্নিচাৰখিনি ভালকৈ চাই গৈছে অ' দৰ দাম নকৰাকৈ এনেকৈ ভাড়া ৰুম নিদিয়ে নহয় নকলি নে আছিলি আছিলি বৈধ নে অবৈধ ভাড়া সদায় সুধি পুচি মানুহক ৰুম ভাড়া দিব লাগে 5000 ঠিকে আছে এনেকৈ এতিয়া চাই থাকি একো লাভ নাই ভাত ৰান্ধা গৈ যোৱা কৈছো নহয় মানে বৰ সমস্যাহে তোমালোকক লৈ দেখিছা 3000 টকীয়া ঘৰ মই 5000 কৰি দিলোঁ উল্টা আকৌ মুখে কথা শুনালে জেপত কিন্তু পইচাকেইটা ঠিকেই গণি গণি ভৰালে ভাল মাত এষাৰ নাই অ মানুহটোৰ চব মিছা নিজেই কৰিম মোনে ময়ে আকৌ নিজে ব্যৱসায় কৰিম নিজৰ নহ'লে চব মিছা কৈছো নহয় ভাল তাই চাই মাৰি ফিটিং হৈ আহিছোঁ এতিয়া চৰকাৰী চাকৰিয়াল যেন লাগিছে নাই কেলে নালাগিব অ আংকেল আজি এটা কথা মনত পৰি গৈছে জানেনে কোৱাচোন তাৰমানে আমি স্কুলত পঢ়ি থাকোঁতে এবাৰ আমাৰ স্কুললৈ এজন অফিচাৰ আহিছিল কিবা চিনি পাওঁ লাগছি কি মোক চিনি পোৱা নাই ঐ কলিতা মই গজেন তেওঁ যা শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ ডয়েল আগবঢ়াইছে ছুপাৰ ভেচমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেচমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিবেল চো কিচমিচ পেলেটেলো অটল অটো গুড নাইট ফাস্ট গার্ড কড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে পতং সে ফুর চকি অর নথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস্টিজ প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট সাইকেল পিওর আগরবাতি সেভরোলেট বিট আৰু নিহাৰ জেসমিন বাৰ তাই চাই মাৰি ফিটিং হৈ আহিছোঁ এতিয়া চৰকাৰী চাকৰিয়াল যেন লাগিছে নাই চৰকাৰী চাকৰি কৰোঁ নে নকৰোঁ মানুহে ভাবিব নাই আকৌ জানিবলৈ তেওঁ মনি চেতাও নাই নহয় কি কৰা যায় বাৰু অ ই আহিছে ইয়াকে সুধোঁ সুধিলো কি উত্তৰ দিছে কি মই অফিচত যাম বুইছ মানুহে ভাবে এনেকে ঘূৰি ফুৰি সমাজ সেৱা কৰি থাকো বুলি চাকৰি নকৰো বুলিয়ে ভাবে ঐ বৰাতকৈ মোৰ চাকৰি বহুত ওপৰত তহঁতি গমেই পোৱা নাই যোৱাৰ সময়ত খং খাই দিলেই নহয় মাৰিবাহে নাই নাই নামাৰো আৰে বেলেগ আৰু টাই চাই লগাই যে ৰবাহে কেলে চুইছা এনেকে অ' আংকেল কি চিৰিয়েল চিনেমাত এক্টিং কৰিবলৈ পাইছে নেকি এইবোৰ পিন্ধিছে যে কি বুলি ভাবিছা হে চাকৰিলৈ ওলাই আহিছো চৰকাৰী চাকৰি কৰো তোমালোকে ভাবিছা এনেই ঘূৰি ফুৰে ফপুলেন্দ ঐৰা তোমাৰ দেউতাৰতকৈ মই ডাঙৰ অফিচাৰ হ'লোহেঁতেন চকুটোৰ কাৰণে চবে অন্যায় কৰিলে বুলিহে অ' জানো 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 আইঔ ধেমালি কথা নেকি আপোনাক কি কাৰণে দুবাৰমানকৈ আকৌৰ পৰা চাছপেণ্ড কৰি ৰাখিছিল কিহৰ কাৰণে ঘৰে ঘৰে ভিক্ষাৰীৰ নিচিনাকৈ পইচা বিচাৰি ঘূৰি ফুৰিবলগীয়া হৈছিল সেইবোৰ জানো আমি নাজানো এ সেইবোৰ পুৰণা কথা ঐৰা মই এতিয়া অফিচলৈ যাওঁ নহ'লে মানুহে পাঁচটাই নিদিয়ে অ' কিন্তু ইমান ৰাতিপুৱাই যে অ' মোন
তোমাক মই সঁচাকৈ আপোন হিচাপে কথা এটা সুধো। মোক বাৰু চৰকাৰী চাকৰিয়াল যেন লাগিছেনে বাৰু? নহ'লে মানুহবোৰে বুজিছা মোৰ কাম বন নাই ৰাস্তাত ঘূৰি ফুৰা মানুহ বুলি ভাবিবলৈ আৰম্ভ কৰি দিছে। কেলে নালাগিব? অ আংকেল, আজি এটা কথা মনত পৰি গৈছে জানেনে? কোৱাচোন। তাৰমানে আমি স্কুলত পঢ়ি থাকোঁতে এবাৰ আমাৰ স্কুললৈ এজন অফিচাৰ আহিছিল। অফিচাৰজনক আদৰিবলৈ গেটত আমাৰ চব ৰৈ আছিল, চকীদাৰো ৰৈ আছে, প্ৰিন্সিপালো ৰৈ আছে, কিন্তু অফিচাৰজনে গাড়ীৰ পৰা নামিয়েই ডাইৰেক্ট চেকটো কাক দিলে জানেনে? চকীদাৰজনক। ইমান ভুল কৰিলে যে? নকৰিব, চকীদাৰে জুন জুলাই মাহতে যিহে ফিটিং হৈ আছে একদম চুট টাই লগা, আপোনাৰ খালি ক'তো নাই, গম পাইছেনে? বাকী চব একে। মোৰ মানে এতিয়া টেনচন হৈছে আপোনাকো কোনোবাই চকীদাৰ বুলি নাভাবিলে ৰক্ষা। কি কথা কোৱা, এই সেইবোৰ বাদ দিয়া, ক'ৰ পৰা আহিলা? মই অলপ ৰেলৱে ষ্টেচনৰ পৰা আহিলোঁ, কিবা বস্তু এটা চাবলৈ গৈছিলোঁ, বাকী আহোঁ দিয়ক। এতিয়া খালি এটাই টেনচন হৈছে জানেনে? কি? কোনোবাই যদি ৰাস্তাত আপোনাক চকীদাৰ বুলি ভাবে। আহোঁ দিয়ক। বিৰাট জ্বলিছে, বাপেকটো আৰু জ্বলিলেহেঁতেন। অ, এইটো চেগতে মই বৰাকো জ্বলাই থৈ আহোঁ। বৰানীক দেখুৱা মই কিমান ধুনীয়া হৈছো, বঢ়িয়া। এওঁ বা এতিয়া ভাত চাত খুৱাই নে নুখুৱাই? যোৱাকালিৰ পৰাতো অন্য মূৰ্তি ধাৰণ কৰি আছে, নিজে বোলে কিবা কৰিব, নহ'লে বোলে ঘৰত পাত্তা নোহোৱা হৈ গৈছে। কৈছো নহয় উপায় নাই আৰু। ৰাতিপুৱাই চাহ তাহ নোখোৱাকৈ ওলাই গৈছে ল'ৰাটো, ভালেই হৈছে। এই উদ্যমটো আহিছে, এই উদ্যমতে কিবা এটা হ'লেই হয় আৰু। ওৰা, বাহিৰলৈ চাই কি ভুৰভুৰাই আছা? হ'ব, আপুনি নিজৰ মাজতে জীয়াই থাকক, আমি ঘৰত থকা বাকী দুটা উকলা একহে ধৰিব পাৰে নধৰিব পাৰে। অহো, খৰচ কমাবলৈ কোৱাটোৱে মোৰ অপৰাধ হ'ল নে? এইবোৰ কথাতেতো আমাৰ প্ৰতি থকা আপোনাৰ মনোভাৱ প্ৰকাশ পায়। মই কি কৰোঁ কওকচোন? মই কেওঁতনীৰ নিচিনাকৈ অকল খায়ে থাকোঁ নে বৰানীৰ নিচিনাকৈ টিভি ফোন এইবিলাকত খৰচ কৰোঁ নে কি কৰোঁ? ভকত হোৱাৰ পৰা খাবলৈতো মই পানী দিলোঁ, তাৰ পিছতো যদি এনেকুৱা কথা শুনি থাকোঁ কাৰ খং উঠিব কওক? আৰা হ'ব দিয়া, মই বাৰু কথাটো উঠাই লৈছোঁ, বস্তুৰ দাম বাঢ়া কাৰণেহে কৈছিলোঁ। এই হ'ব, সেইবোৰ কথা চিন্তা কৰিব নালাগে, মই আৰু মোনে নিজৰ ব্যৱসায় নিজে কৰিম, নিজৰ খৰচ নিজে উলিয়াম, সকলো কথাতে আপোনাৰ মুখলৈ যে চাই থাকোঁ সেইকাৰণেতো আপোনাৰ ইমান ফুটনি। মা, অহুন্তু আহিলি? ভাগৰ লাগি গৈছো। আচ্ছা, ঠাইখিনি মই ছাৰ্ভে কৰিলোঁ, ৰাতিপুৱাৰ ভাগত ঠাইখিনি ধৰিব নোৱাৰি, কিন্তু ৰাতি 8-9 বজাৰ পৰা পইচাৰ বোলে উজান উঠে। বল তই মই ভিতৰত বহি কথা পাতিম বল। কিছুমান মানুহে আকৌ সময়মতে ভাত নাপালে চিঞৰ বাখৰ কৰিবই নহয়, বান্দি আনি থৈছে তো ঘৰত। আহ তই ভিতৰত আহ। আপুনি কিবা বিয়া খাব যায় নেকি? এই কলিতা, বিয়া খাবলৈহে এইটো ড্ৰেছ পিন্ধি যায় নেকি? বেলেগত যাব নোৱাৰে? বিয়া নহয়, আপুনি শ্ৰাদ্ধ খাব যাব পাৰে, কিন্তু ক'ত যায় কৈ দিলি হ'ল, মইতো আৰু আপোনাৰ লগত যে ভাগ খাব নাযাওঁ কিবা। অহ হে ভগৱান, অগলিয়া আপুনি নেজানে নেকি মই চাকৰি কৰোঁ বুলি, চৰকাৰী চাকৰি, এতিয়া অফিচলৈ যাবলৈ ওলাইছো। আপুনি চাকৰি কৰে নহয়? পাহৰি যাওঁ হে, বাপৰে বাপ, আপোনাৰ কাণ্ডালে এতিয়া একদম গুলি লাগছি হে। এই আমাৰে দুৰ্ভাগ্য দক, আমি আৰু এইটো ড্ৰেছত এইগিলাখন মানে বেয়া দেখি দিয়কচোন, হ'ব দক, এই ডিউটিক লাগি দেৰি আছে, আপোনাৰো অফিচলৈ দেৰি হ'ব, বলক বলক। এই নাই নাই, মই এতিয়া নাযাওঁ, বৰা আৰু কাকতীয়া হওক তেওঁলোকেও গম পাওঁ যে কওক বুজি যায়, নহ'লে তেওঁলোকে মোক পাত্তাই নিদিয়ে। কি আপোনাক গোটেই এনাই দেখা হৈছে? আপোনাৰ এই টাইডালে কিন্তু দুটা দিশি মোচন কৰিছে। কেনে? এটা ধৰক আপোনাৰ হোটেলৰ ৱেটাৰ, আৰু এটা আছে আপোনাৰ কমিশনাৰ।
এই দ্বিতীয়টো দ্বিতীয় আউডক মা কসম তামাম লাগছে আউডক যাও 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 অবৈধ ব্যৱহাৰ ওই দোকান হবা কেনেকে চলি আছে তেনে হলে আরে দোকান দি পেলাই তো মানুষে ঘর বনায় ঘর বনায় আছে গাড়ি কিনাই কিনিয়ে আছে কেউত আপনি কলৈ যায় অফিসলে যাও আপনার হে অফিস আছে নাকি মোর অফিস অফিস নাই এই কন্ট্রোলিং উটি কি মারিছে কেনুক লাগিছে অফিস অফিস লাগিছে নে এটা কথা কম প্রত্যেকজন পুত্রই হোক বা কন্যা হোক প্রত্যেকজন লড়াছালির কারণে বাপেকজন পৃথিবীর আটাইতকে ডাঙর হইল বাপেরক খুয়াই বয়ে পঠিয়ালো এটা কসন তুই কি পালি অথনি এইবারও নহব যেন পাইছো কেলে সপ্তাহে সপ্তাহে বোলে পুলিশক পয়সা দিব লাগিব ওই ব্যবসায় করিম আমি পুলিশক আক কেলে পয়সা দিব লাগে এটা অবৈধ ব্যবসায় বোলে অবৈধ ব্যবসায় ওই দোকান হবা কেনেকে চলি আছে তেনে হলে আরে দোকান দি পেলাই তো মানুষে ঘর বনায় ঘর বনায় আছে গাড়ি কিনাই কিনিয়ে আছে ও তার মানে পুলিশক পয়সা দিলে অবৈধবুর বৈধ হয়ে যায় এ নাজানো ও পুলিশে কেলে পয়সা লয় কি কথা কিন্তু কেতিয়াবা যদি সংগঠনবুরে ধরে বা নিউজ চ্যানেলত দিয়ে পেপারে পত্রে ওলায় তেতিয়া কিন্তু সিহঁতৰ কাৰোবাক পুলিশে ধরে আনি থানাত অলপমান সময় রাখি পিছত বুলে এৰি দিয়ে কেনেকে এৰি দিয়ে নাজানো আৰু এ নালাগে দে নালাগে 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 তই এইবোৰ ব্যৱহাৰ কৰিব নালাগে এইবোৰ পুলিশ চুলিশৰ ঝামেলাত কেতিয়াও সোমাব নাপায় একদম দরকার নাই করিলে ভাল কিবা এটা কৰিবি এবছৰ নালাগে দুবছৰত আমি গাড়ী এখন লম হয় নহয় কি কৰো জীৱনটোত একোটা বুজিয়ে পোৱা নাই অ' মা বুজিছো বিজনেস বুলি কলে এটা ষ্টেণ্ডাৰ্ড থাকিব লাগে অ' মা তোমাৰ যে মাহীৰ খুলালিয়েকৰ কোনোবা দেউৰেক এটা আছে খুব যে ধনী সি কি কৰেনো অঁ পাই জানো কি কৰে সি বৰ পটকে বৰ ধনী হৈ গ'লো গম নাপাওঁ কি কৰে এৰা বয়সো এতিয়া হৈছে নহয় লাহে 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 আৰু ধনী হোৱা ব্যৱসায় কৰিবলৈ মন নাই আৰু পাৰিলে সুধিবাচোন কি কৰে হ'ব দে মই আজি আবেলি মাহিলে ফোন এটা কৰিম কি কৰেনো সি সুধিম চিন্তা নকৰিবি বুজিছ নাই তয়ে ময়ে চিন্তা কৰি কিবা এটা কৰিম বুজিছনে আহ তই কিবা এটা খাই লহিয়া আহ ঐ যা আকৌ ডাইনিঙত বহগে তুমি পাৰিলে সুধিবাচোন কি কৰে বৰানী এবাৰ ওলাই অহাচোন মোক চাব পাৰিলেহেঁচোন এতিয়া ওলাই আহে নে নাই যাম সদায় এনেকৈ অফিচলৈ যাম আরে এইডালে মানুষটির লেভেল বহাই দিলে আসলে মই জধলা হয়ে থাকো কারণে মানুষে মোক পাত্তাই নিদিয়ে এতিয়াহে গপস গপস লাগিছে এনে কি যাব আপনি সদায় যাব কিহে কেউট কথা কি একেবারে বেলেগ বেলেগ লাগিছে কমেডিয়ান কমেডিয়ান লাগিছে কি জ্বলিছে নহয় জ্বলিছে হ্যাঁ পার্সোনালিটি বাড়িছে তো যাও মই আপোনাক দেখুৱাই যাবলৈহে আহিছিলোঁ আপুনিতো অফিচ অফিচ নাযায় মাইকী মানুহৰ কাম শেষ হ'লেহে যাব ঐ কিয় তেনেকে কথা নক'ব দেই ময়ো ওলাইছোঁ অফিচলৈ এ অফিচনো আৰু কি দেখা দিম গুচি আহিম মই কিন্তু অহাত নাই দেই বৰা আবেলি সময়ত কাম বন শেষ কৰি ভাগৰে যোগৰে আহিম ৰাস্তাত মানুহে সুধিলে কম অফিচৰ পৰা আহিছোঁ ভাগৰ লাগি আহিছে হয় নেকি অফিচত কি খুব দৌৰি থাকে নেকি নে জাপ মাৰি থাকে যিডালহে অফিচ আপোনাৰ মাখি এটাও মাৰিবলৈ নাই অ কিহে নাদিন শ্ৰাৱণ দুইজন একেলগে যে এক মিনিট কেওঁত আপুনি কলৈ যায় অফিচলৈ যাওঁ আপোনাৰহে অফিচ আছে নেকি মোৰ অফিচ অফিচ নাই এই কণ্ঠলিং উঠি কিয় মাৰিছে কেনেকুৱা লাগিছে অফিচাৰ অফিচাৰ লাগিছেনে আপোনাক মই কথা এটা কওঁ কেওঁ বেয়া চেয়া নাপাব আপুনি যিমানেই মেকআপ মেন আনি মেকআপ নকৰে কিয় পৃথিৱীৰ যিমানেই দামী মেকআপ মেন আনি মেকআপ নকৰে কিয় চিৰিয়েলত মেকআপ কৰা এই গৌতম নামৰ ফাৰ্ষ্ট ক্লাছ মেকআপ মেনটোক আনি মেকআপ নকৰে কিয় বা এই মেকআপ কৰি দিওঁ ৰা এই মেকআপ কৰি দিওঁ ৰা এনেকুৱা মেকআপ মেন আনি মেকআপ নকৰে কিয় আপুনি বান্দৰ বান্দৰেই হৈ থাকিব মানুহ কেতিয়াও হ'ব নোৱাৰে অফিচলৈ যাবতো বলক
নিজৰ কথা নিজে বুজে তো আচ্ছা বৰাদেউ বিৰাট জমনি না নিজৰ সতীৰ্থ মানে একে প্ৰজাতিৰ এই ৰূপ দেখি হাঁহি উঠিছে কি ক'লে মই কি বান্দৰ নেকি হেৰি বৰা আপুনি খং নকৰিব কাকতীয়ে নিজে মেকআপ মেন আনি চেষ্টা কৰিছিল কিন্তু নোৱাৰিলে সেইকাৰণে বুজে বান্দৰৰ পৰা যে মানুহ হ'ব নোৱাৰি নহয়নে কাকতি হয় নেকি হেৰি বৰা তামাম বৰ কৰিছে দেই হেৰি আৰু এটা কথা এইডাল কিন্তু বৰ সাংঘাতিক মাল বুজিছেন নাই এবাৰ মই বিয়াখন খাব গ'লোঁ এনেকৈ প্লেট লৈ আপোনাৰ চামুচেৰে খাই আছোঁ মই যিমান খালোঁ এইডালে তাতোকৈ বেছিকৈ খালে বুজি পালে এতিয়া বলক আহক সৰ্বজন আমাৰ বচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ ডয়েল আগবঢ়ালে ছুপাৰ ভেচমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেচমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিবেল চো কিচমিচ পেলেটেলো অটল অটো গুড নাইট ফাস্ট গার্ড কড়াই সে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফতং সে ফুর চকি অর নথিং ওয়াইল্ড স্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস্টিজ প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউজন সানফ্রেশ ডেয়ারি হোয়াইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট সাইকেল পিওর আগরবাত্তি সেভরোলেট বিট আর নিহার জ্যাসমিন।